আমি প্রধানকে পূজাখিনিত হেৰিৰ ওপৰত গুৰুত্ব দিছোঁ, ধৰ্মীয় দিশটোৰ ওপৰত গুৰুত্ব বেছিকে দিওঁ, আৰু লগতে আমি অসমীয়া সংস্কৃতিটো জীয়াই ৰখাৰ কাৰণে চেষ্টা কৰোঁ। যেনেকে কালি আমি সপ্তমীৰ দিনা আমাৰ হেৰি আছিল পুতলা নাচ, অষ্টমীৰ দিনা আছে আজি থিয় নাম মহিলাৰ, আৰু অহাকালি নৱমীৰ দিনা আমাৰ আছে যাত্ৰা পাৰ্টি। আমি অসমীয়া সংস্কৃতিটো বজাই ৰাখিছোঁ, ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে বাস কৰে, আৰু সেই হিচাপত আমি পূজাখিনি ধৰ্মীয় দিশটোৰ ওপৰত বেছি গুৰুত্ব দিওঁ। তাৰ লগত যুগৰ লগত পৰিৱৰ্তনত আমি পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰিছোঁ, আৰু সেই পৰিৱৰ্তনত অলপ অলপ হয়তো লাইট চাইট লগাইছোঁ, পেণ্ডেলখন সেনেকুৱা এটা বিশেষ থিমত বনাব পৰা নাই, কাৰণ আমি ইয়াতে কোনো জুলুম কৰি আমি কাৰোবাৰ পইচা নানো, ভক্তিভাৱত যোনে যি দিয়ে সেইটোৱে লৈ আমি কৰি আছোঁ। আৰু সেই হেৰিটো কৰিবলৈ আমি অলপ দাবী দি পেলাই পইচা আনিব লাগিব, যদি অলপ বেলেগ অলপ ফেৰ মাৰিব গ'লে এই সেই পৰ্যায়টো আমাৰ এতিয়ালৈ অহা নাই। ৰাইজে যদি সহযোগ কৰে পিছলৈ যে বেলেগ হ'লে আমি ফেৰ মাৰাকৈ আমিও যাম, যদি ৰাইজে নিজৰ হেৰিৰ পৰা দিয়ে পইচাখিনি, যদি আমি দাবীৰ সমুখীন নেদি আনিব পাৰোঁ ধৰ্মীয় দিশটো ৰাখি, তেতিয়া আমি যিমান পাৰোঁ সিমান উন্নত কৰি যাবলৈ চেষ্টা কৰিম। চাফ চিকুণৰ ক্ষেত্ৰত ঠিকে আছে, আমি এইটো বিশেষ হেৰি কৰা নাই, চাফ চিকুণ আমাৰ আছে, আপোনালোকে নিশ্চয় দেখিছেই। এতিয়া প্ৰাইজ পাওঁ নোপোৱা সেইটো বেলেগ বস্তু, কিন্তু আমি চাফ চিকুণৰ ফলত আমি ঠিকে ৰাখিছোঁ। আমি খোৱাৰ এখন নতুনকৈ এখন স্কুলত ফিল্ড এখন বনাইছোঁ, তাতে আমি 160 জন মানুহ বহি খাব পাৰোঁ, ছিটিং কেপাচিটি এখন ফিল্ড এখন আকৌ পেণ্ডেল এটা বনাইছোঁ, সেই তাতেও চাফ চিকুণ দি আমি তাতে আৰম্ভ কৰিছোঁ অলৰেডি, এইটোৰ পৰা অকণমান আগৰ ফালে। আৰু এইখিনি জেগা চাফ চিকুণ ঠিকে আছে, চাফ চিকুণ বিকল্প ঠিকে আছে। প্ৰথমতে মই কওঁ আমাৰ কিমান পুৰণি পূজাখন, সেইখন 1951 চনতে স্থাপিত হোৱা, আর তারপর আমার সেই দিন ধরে আজিলে দুর্গা পূজা বা আদা যুগর বাকি পূজাত আছে আমি এতে করব, আমার দেও এতে থাকে, আর এই ভাব যে গোটেখিনি আমি করিয়ে থাকি যান দিন থাকো, আর আমার এজনের পিছন এজন থাকিব নিশ্চয়। আর আপনার আইসে মানে ভাল পাইছো, আমার বাকি সব ঠিকই আছে, ইয়াত আমার আর তিনটা ফাংশন হব, তার এটা কালি যা কালি হয়ে গেছে, আমার এই মঞ্চ হয় প্রত্যেক বছরে মঞ্চত হয়, এইবারও আমার হেৰি আছে, আজ কালি এটা আমার প্রোগ্রাম গল, আর দুটা প্রোগ্রাম আজি আর কালি থাকিব, লাস্টত তো আমার হেৰি থাকিব হেৰিটো যাত্রা পাতি বলে কোম। আজিকালি যাত্রা পাতি ঠিক নহয় আর নাটকের দরে হয় এনেকা, বাকি দুদিন হব